তো আজিৰ পৰা একচুৱেলি পূৰ্ণিমা ষ্টাৰ্ট হৈছে, ঠিক আছে? গুড আজিও ইভিনিং কিছুমান ৰিচুৱেল ছাৰ, আপোনালোকে কৰিব পাৰে। গুড ইভিনিং। পূৰ্ণিমাৰ কিছুমান ৰিচুৱেল ৰেমেডি আপোনালোকে আজিও কৰিব পাৰে, কালিও কৰিব পাৰে, পৰহিও কৰিব পাৰে, ঠিক আছে? কালি বেছি ভাল, কালি 27, 27ৰ দিনৰ ভাগত দেৱ দিৱালীৰ ৰিচুৱেলবোৰ কৰিব পাৰে, যিটো গ্ৰুপত দিছোঁ অলৰেডি। আৰু পূৰ্ণিমাৰ ৰেমেডি কিছুমান কালিও কৰিব পাৰে ইভিনিং, ঠিক আছে? গ্ৰুপত যদিও মই সেই তুলসী গছৰ এইটো ৰেমেডিটো দিছিলোঁ, একচুৱেলি ছানডে নকৰে। তো যদি কোনোবা কৰা নাই ৰেমেডিটো, তেতিয়াহ'লে আপোনালোকে কালি কৰি ল'ব। অ'কে, এতিয়া প্ৰত্যেক পূৰ্ণিমাত কি কি কৰিব পাৰি? প্ৰত্যেক পূৰ্ণিমাত ক্ষীৰ বনাব পাৰি, গম পায় আপোনালোকে? এইটো ৰেমেডি চাগে গ্ৰুপতো মই আগতে শ্বেয়াৰ কৰা নাই। ফুল মুন যেতিয়া হয়, যেতিয়া পূৰ্ণিমা হয়, যদিহে গ্ৰহণ নাথাকে, গ্ৰহণ যদি নাথাকে, যেনেকুৱা যোৱা পূৰ্ণিমাত গ্ৰহণ আছিলে, নৰ্মেলি বাকী পূৰ্ণিমাত আপোনালোকে ক্ষীৰ বনাব পাৰে, ঠিক আছে? আৰু কি কৰিব, যেনেকৈ আমি ক্ৰিষ্টেলছবোৰ বাহিৰত থৈ দিওঁ পূৰ্ণিমাৰ সময়, ক্ষীৰ ৰাখিব পাৰে বাহিৰত, তেতিয়া কি হয়, কোনোবা জানে নেকি এইটো ৰেমেডি? নাজানো ছাৰ। ছাৰ, এইটো ৰেমেডি মই বাস্তু এক্সপাৰ্ট এজন পৰা জানিছিলোঁ। যেতিয়া আমি তেখেতৰ ক্ষীৰ বাহিৰত তেনেকে থৈ দিওঁ, এয়া অমৃত হোৱা বুলি কোৱা হয়। নিজেও খাব পাৰে আৰু ঘৰৰ মানুহকো খোৱাব পাৰে, ঠিক আছে? খালি চেনি নিদিব, তাত কি দিব পাৰে মই কৈছিলোঁ নেকি, পাহৰিছোঁ। মিষ্টিও দিব পাৰে নেকি? হয়, মিশ্ৰি দিব পাৰে, চেনিৰ সলনি তাত বাহিৰত মিশ্ৰি দিব, নাইবা বাটাঠাও দিব পাৰে। বাহিৰত থকা কথা কৈছে যে ছাৰ, এইটো তাৰমানে মনৰ পোহৰত থকা কথা ছাৰ, কৈছে। গুড় দিব পাৰি হয় হয়, নাই? গুড় গুড় নহয়, দিবলে গুড় নিদিয়ে, অকল কিন্তু মিশ্ৰি, বাতাসা বাতাসা মিশ্ৰি নাইবা বাতাসা দিব পাৰে, ঠিক আছে? এইটো ৰেমেডি প্ৰত্যেক পূৰ্ণিমাত কৰিব পাৰে, প্ৰত্যেক পূৰ্ণিমাতে ক্ষীৰ বনাব পাৰে, তেনেকে মুনৰ তলত তেনেকে থৈ দিব পাৰে। অ'কে, এইবাৰ যিটো পূৰ্ণিমা, এইবাৰ পূৰ্ণিমা বৰ্তমান আছে এষ্ট্ৰলজিকেলি জেমিনি হেৰিত, ঘৰত, ঠিক আছে? তো এইবাৰ এইটো পূৰ্ণিমাত আৰু কি কি কৰিব পাৰে? জেমিনি একচুৱেলি এয়াৰ এলিমেণ্ট হয়, এয়াৰ এলিমেণ্টত থাকিলে কি হয়, এয়াৰ বহুত ফাষ্ট হয়। কিছুমান প্লেনেটৰ কামবোৰ, কিছুমান মানে ৰাশিৰ কামবোৰ বেছি ফাষ্ট হয়, যেনেকৈ জেমিনিৰ কামবোৰ বহুত ফাষ্ট হয়, ঠিক আছে? তো কালি কি কি কৰিব পাৰে, যদি ঘৰত গংগাজল আছে, গা ধোৱা পানীত অকণমান গংগাজল মিক্স কৰি পিনে গা ধুব পাৰে, এয়া। ছেকেণ্ডলি, কালি ডনেশ্যন কৰাৰ কাৰণে খুব ভাল, কালি ডনেশ্যনো কৰিব পাৰে, মানে যিকোনো বস্তু ডনেট কৰিব পাৰে, দুখীয়া মানুহ, কিবা কাপোৰ দিলে, খোৱা বস্তু দিলে, বা যদি যেনেকুৱা সেইদিনাখন ষ্ট্ৰীট ডগছক খুৱাইছিলে, কালিও কৰিব পাৰে। ছাৰ, এনে ডনেট কৰা বস্তু কিবা কালাৰ আছে নেকি? হোৱাইট, ৰেড? নাই নাই নাই, কালি এনেই নৰ্মেলি যি ডনেট কৰিব বিচাৰে কৰিব পাৰে, ঠিক আছে? চ' সেই দুটা কাম দিনত কৰিব পাৰে। আৰু কালি আৰু কি কৰিব পাৰে, যিটো ক্লাছটো শেষ হোৱাৰ লগে লগে দেৰিয়ে হৈ যাব, আজি কৰিব লগা তেনেকুৱা নাই, কালি কৰিব। কালি কি কৰিব, কালি এখন পেপাৰ ল'ব, বগা পেপাৰ এখন ল'ব, তাত নিজৰ যিবোৰ নিগেটিভিটি বা যিবোৰ বস্তু ৰিলিজ কৰিব বিচাৰিছে, সেইবোৰ গোটেই লিখিব। নিগেটিভিটি ৰিলিজ কৰাৰ কাৰণে ব্লেক কালাৰ পেনো ইউজ কৰিব পাৰে, আৰু যদি ব্লেক কালাৰ নাই, তেতিয়াহ'লে ব্লু কালাৰ পেনো ইউজ কৰিব পাৰে, ঠিক আছে? যি যি বস্তু ৰিলিজ কৰিব বিচাৰিছে, 4-5টামান তেনেকুৱা লৈ ল'ব, বা আমাৰ একচুৱেলিটো নিগেটিভিটি ৰিলিজ কৰিবলৈ বহুত থাকে, তো বেছি লিখিব নালাগে, কালি অকল 4-5টামানহে লিখিব। অ'কে, নিজৰ সন্মুখত থৈ দিব, আৰু ফুল মুনৰ তলত বহিব, কালি চকু বন্ধ কৰিব অকণমান সময়, আৰু ভিজুৱেলাইজ কৰিব যিমানবোৰ আপোনাৰ নিগেটিভিটি আছে, যিবোৰ বস্তু আপুনি ৰিলিজ কৰিব বিচাৰিছে। ধৰক আপোনাৰ নিজা আপুনি নিজে গম পায় যে আপোনাৰ ধৰক এডিকশ্যন আছে, ঠিক আছে? হয়তো মোবাইল এডিকশ্যন থাকিব পাৰে, কাৰোবাৰ বেলেগ এডিকশ্যন থাকিব পাৰে, আৰু যোনে এৰিব বিচাৰিছে, তেওঁলোকে কি কৰিব, সেই এডিকশ্যনৰ কোৱালিটিবোৰ, নিগেটিভিটিবোৰ সেই পেপাৰখনত গৈছে। অ'কে, তাৰপিছত কি কৰিব, সেই কাগজখন জ্বলাই দিব পাৰে, ইউনিভাৰ্চত ৰিলিজ কৰি দিব পাৰে ছাইবোৰ, নাইবা ফ্লাছো কৰি দিব পাৰে। বহুতে হেৰিও কৰে, ছিঙি দিয়ে কাগজখন, টুকুৰা টুকুৰি কৰে বহুতে, আৰু প্লেট এখনত লৈ লয়, তাতে কৰ্পূৰ তেনেকুৱা দি ফেলে জ্বলাই দিয়ে, ঠিক আছে? জ্বলোৱাৰ সময়তো ভিজুৱেলাইজ কৰিব পাৰে, গোটেই নিগেটিভিটি আপোনাৰ বাৰ্ণ হৈ আছে, ঠিক আছে? 3দিন আপোনাৰ হাতত আছে, আজিও যদি ভাবে যে সময় আছে, মই ক্লাছৰ পিছত কৰিব পাৰোঁ,
তেতিয়ালৈ ক্লাছৰ পিছতো কৰিব পাৰে, কালিটো হাতত আছে, কালি ক্লাছৰ আগতো কৰিব পাৰে, ক্লাছৰ পিছতো কৰিব পাৰে, বা পৰহিও কৰিব পাৰে, পৰহিও ছেইম ইম্পেক্টে থাকিব, কালি বেছি ভাল আছে। 3 দিন কণ্টিনিউ কৰিব পাৰে যদি কৰিব বিচাৰে। আৰু ঘৰৰ ক্লিনজিং কৰিব, ৰেকি যেনেকৈ শিকিছে আজিওতো শিকাই দিম, তেনেকৈও কৰিব পাৰে, বা আগতে যেনেকৈ শিকিছে তেনেকৈও কৰিব পাৰে, বা ধূপ ধূনা তেনেকৈ দি পিনেও আপুনি ঘৰৰ ক্লিনজিং কৰিব পাৰে। খালি যেতিয়া ঘৰৰ ক্লিনজিং কৰে, নিগেটিভিটি আঁতৰে, এফাৰ্মেশ্যন যদি দিব, পজিটিভ এফাৰ্মেশ্যন, যে মই ঘৰত পিচ, এবাণ্ডেন্স, জয়, সেই সকলোবোৰ ঘৰত ৱেলকাম জনাইছো, ঠিক আছে। তাৰপিছত নিজে যেতিয়া ক্লিনজ কৰিব বা নিজে যেতিয়া গা ধুব, গা ধোৱাৰ পিছতো অকণমান সময় নিজকে এফাৰ্মেশ্যন দিব পাৰে, কিছুমান পজিটিভ এফাৰ্মেশ্যন, বা হ'পনপ'ন' প্ৰেয়াৰটো কৰিব পাৰে, ঠিক আছে। বুজি পাইছে এইখিনিলৈ? কিবা সুধিব লগা আছে ইয়াতে? তার ক্ষীর বনাব কৈছিল ন? পূর্ণিমা, প্রত্যেক পূর্ণিমাতে ক্ষীর বনাব পাৰে, হয় হয় অকল কালি বুলি নহয়, প্রত্যেকবার। তার সেইখিনি পাছত কি কৰিম? প্রসাদ হিসাবে আপুনিও খাব পাৰে, ঘৰৰ মানুহকো দিব পাৰে, খাব পাৰে। তার সেইখিনি বাহিৰত দিলে তো ঢাকনিতে থব লাগিব ন, মুকলিকে তো থব নোৱাৰিম। অকণমান সময় খুলি থৈ দিব, মানে মনৰ এনাৰ্জিটোতো পৰিব লাগিব ন। আচ্ছা ছাৰ, আজি মই ঘৰটোৰ চাৰ্জ দিওঁতে কিছুমান কিছুমান ৱাল বিলাকত মানে চাৰ্জ দিওঁতে হাতখন হিলিছে, কিছুমানত ঠিকে আছে কিন্তু দুখনমানত চাৰ্জ দিওঁতে খুব হিলিব ধৰিছিলে, কিয় হ'ল? সেইটো কৈ আছো, প্ৰথমতে এই ৰেমেডিটোৰ এইবোৰ ক্লিয়াৰ কৰি ল'ম আগতে, ঠিক আছে। যদি কাৰো একো ডাউট নাই, মানে এই ৰেকৰ্ডিংটো ইয়াতে ষ্টপ কৰিম, আৰু ক্লাছৰ লাষ্টৰ ফালে মানি পাউডাৰ কেনেকৈ বনায় আজি, মানি পাউডাৰ ৰেমেডি মই এটা দি আছো।